দূর আকো মাথা বেয়া হব লগা কি হল? ঐ হব দে, কোৱা নাই, মন মন থাক। লুনাক তই মনৰ পৰা ভাল পাইছিলি ন? প্লিজ ভাই, সেইবোৰ কথা আকৌ নুলিয়াবিচোন। আচলতে মায়ে একো নাখালে যে সেইকাৰণে মোৰো একো খাবলৈ মন নগ'ল। মই মাক খুব ভাল পাওঁ। মইহে ভাল পাবলৈ মাজনী নাই। আকাশ, তুমি আকৌ ইয়াত কিয় বহি আছা? যোৱা আমাৰ হাতৰ লগত। নেযাওঁ দেউতা, মা আৰু ভণ্টিয়ে ফটো উঠি আছে, মই গ'লে গালি দিব। ধনী দুখীয়া জাত পাত এইবোৰ বিচাৰ নকৰি তাৰ সুখৰ কাৰণে তোমাক আমি বোৱাৰী কৰি আনিবলৈ লৈছিলো, কিন্তু আমাৰ এই সিদ্ধান্ত ভুল আছিলে। আচলতে এনেকুৱা ঘটনাবোৰ হলে সমাজে সেই ছোৱালীজনীক কুলক্ষণী বুলি কয়।